নমস্কার বন্ধু বান্ধবী সকল, আজি মই আপোনালোকক দেখাবলৈ ওলাইছো BA ছিক্স সেমিষ্টাৰৰ এডুকেশ্যন অনাৰ্ছ DSC 2 পেপাৰ। চ' এইখন 2023ৰ পেপাৰ DSC 2। চ' পেপাৰখনৰ টাইটেল ইকনমিক্স অফ এডুকেশ্যন আৰু এইখন ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্গত। চ' বন্ধু বান্ধৱীসকল, ইতিমধ্যে যদি আপুনি আমাৰ এই ভিডিঅ'খন চাই আছে তেন্তে আমাৰ এই ভিডিঅ'খন প্লিজ লাইক কৰিব। লগতে যদি আপুনি এতিয়ালৈকে আমাৰ এই চেনেলখন ছাবস্ক্ৰাইব কৰা নাই, চ' অনুগ্ৰহ কৰি আমাৰ এই চেনেলখন ছাবস্ক্ৰাইব কৰিব। চ' ছিক্স ছেমিষ্টাৰৰ এডুকেশ্যন অনাৰ্ছৰ আন কুৱেশ্যন পেপাৰসমূহৰ লিংক আমাৰ এই ভিডিঅ' ডিছক্ৰিপশ্যনতো পাই যাব। পেপাৰখন ইমানেই আছিলে। চ' পেপাৰখন চোৱাৰ বাবে ধন্যবাদ।